জেলৰ পৰা উলুৱাটো অসম চৰকাৰ মূলত হিমন্ত বিশ্ব শৰ্মা আৰু ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহে মোক কেতিয়াও বিচৰা নাছিল। আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে। মোক যেনে তেনে জেলৰ ভিতৰত বন্দী কৰি ৰাখিবৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ চক্ৰান্ত কৰিছিল। আজিৰ পৰা গুৱাহাটী উচ্চ ন্যায়ালয়ত মোৰ বিৰুদ্ধে এন আই এ আগৰ যিটো চানমাৰি গোচৰ আছিলে সেইটো নিয়াৰ আদালতে যে মোক ডিচাৰ্জ কৰি দিছিলে, মোৰ এই বিষয়টো ট্ৰায়েল হ'ব নোৱাৰিব বুলি কৈ দিছিলে, এইটো এটা ভুৱা গোচৰ বুলি যে কৈ দিছিলে, তাৰ বিৰুদ্ধে প্ৰত্যাহ্বান জনাই ইতিমধ্যে ন্যায় আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে। আজি গোচৰটোৰ কাৰণে প্ৰথমটো মানে বিষয়টো আজি তাতে লিষ্টেড হৈছে, গুৱাহাটী উচ্চ ন্যায়ালয়ত লিষ্টেড হৈছে, আৰু ন্যায় সেই গোচৰটোৰ কাৰণে আজি মোক পুনৰ এন আই এ কেছত চাৰ্জ ফ্ৰেম কৰিব লাগে বুলি পুনৰ দাবী জনাইছে। মই আপোনালোকক স্পষ্ট ৰূপত ক'ব খুজিছোঁ যে জেলৰ পৰা উলিওৱাটো অসম চৰকাৰ মূলত হিমন্ত বিশ্ব শৰ্মা আৰু ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহে মোক কেতিয়াও বিচৰা নাছিল। মোক যেনে তেনে জেলৰ ভিতৰত বন্দী কৰি ৰাখিবৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ চক্ৰান্ত কৰিছিল, কিন্তু ন্যায় আদালতে এটা ভুৱা গোচৰত এজন মানুহক এনেকৈ বন্দী কৰাৰ বিৰুদ্ধে অৱস্থান গ্ৰহণ কৰি এটা ৰাষ্ট্ৰীয় মানৰ ৰায় প্ৰদান কৰিলে, আৰু সেই অতি উপযুক্ত ৰায়টোৰ কাৰণে মোৰ ওপৰত ন্যায়ৰ গোচৰ সম্পূৰ্ণৰূপে নাইকিয়া হৈ গৈছিল, শেষ হৈ গৈছিল। কিন্তু এতিয়া যিহেতু মই জেলৰ পৰা ওলাই যথেষ্ট পৰিমাণে ৰাজনৈতিক আৰু সামাজিকভাৱে সক্ৰিয় হৈ পৰিলোঁ, সেইকাৰণে অসম চৰকাৰ, ভাৰত চৰকাৰৰ গৃহ বিভাগ আৰু বিশেষভাৱে ন্যায় মোক পুনৰ এৰেষ্ট কৰিবৰ কাৰণে, গ্ৰেপ্তাৰ কৰিবৰ কাৰণে অভিসন্ধি কৰিছে, ষড়যন্ত্ৰ কৰিছে, আৰু আগত ন্যায়ালয়ে নাকচ কৰা গোচৰটো পুনৰ উচ্চ ন্যায়ালয়ত প্ৰত্যাহ্বান জনাই মোৰ ওপৰত আকৌ এই গোচৰটো চলিব লাগে বুলি আহ্বান জনাইছে, অনুৰোধ জনাইছে বা আবেদন জনাইছে। গতিকে মোৰ বিৰুদ্ধে ৰাজনৈতিক চক্ৰান্ত আকৌ আৰম্ভ হৈছে, যিকোনো মুহূৰ্ততে মোক গ্ৰেপ্তাৰ কৰা হ'ব পাৰে, যিকোনো মুহূৰ্ততে মোৰ আকৌ গোচৰটো আৰম্ভ কৰা হ'ব পাৰে। গতিকে সমগ্ৰ অসমবাসী ৰাইজক সজাগ সচেতন হৈ থাকি মোক এই মুহূৰ্তত সহায় কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। মই অতি স্পষ্টভাৱে কৈছোঁ, মোৰ ওপৰত যিয়েই ষড়যন্ত্ৰমূলক আচৰণ নকৰক লাগিলে মোৰ ৰাজনৈতিক স্থিতি, সামাজিক স্থিতিত কেতিয়াও আপোচ কৰা নহ'ব, এই কথাটো স্পষ্ট কৰি দিছোঁ। কিন্তু মুখ্যমন্ত্ৰী মহোদয়ক জনাব খুজিছোঁ আৰু ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী মহোদয়ক জনাব খুজিছোঁ যে আপোনালোকে এনেকৈ এজন ৰাজনীতিকক, এনেকৈ এজন সমাজকৰ্মীক বাৰম্বাৰ আপোনালোকে চক্ৰান্তমূলকভাৱে দিগদাৰি দি থকা কথাটো যথেষ্ট পৰিমাণে এটা গণ্ডগোলীয়া কথা। মই আশা কৰোঁ যে আপোনালোকে এনেকুৱা ৰাজনৈতিক চক্ৰান্ত অতি সোনকালে বন্ধ কৰিব। ধন্যবাদ।